মূল্য বৃদ্ধিৰ বিৰুদ্ধে দেশজুৰি কংগ্ৰেছৰ প্ৰতিবাদ। নতুন দিল্লীত আটক ৰাহুল গান্ধীক। প্ৰতিবাদী কাৰ্যসূচীত অংশ ললে সোনিয়া প্ৰিয়ংকায়ো। গুৱাহাটীত মূল্য বৃদ্ধিৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ কংগ্ৰেছৰ। অত্যাৱশ্যকীয় সামগ্ৰীৰ আকাশলংঘী মূল্য বৃদ্ধি ৰোধ কৰা, নিবনুৱা সমস্যা সমাধান কৰাকে ধৰি জ্বলন্ত বহু সমস্যা সমাধানৰ দাবীত শুক্ৰবাৰে দেশজুৰি প্ৰতিবাদী কাৰ্যসূচী পালন কৰিলে বিৰোধী দল কংগ্ৰেছে। বিজেপি চৰকাৰৰ বিৰুদ্ধে ব্যৰ্থতাৰ অভিযোগ তুলি নতুন দিল্লীত সাব্যস্ত কৰা প্ৰতিবাদী কাৰ্যসূচীত অংশ ললে সোনিয়া গান্ধী, প্ৰিয়ংকা গান্ধী আৰু ৰাহুল গান্ধীয়ে। AICCৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত ৰাজপথতে প্ৰতিবাদত বহি পৰিল প্ৰিয়ংকা গান্ধী। এশ 44 ধাৰা ভংগৰ অভিযোগত বিজয় চৌকত আটক কৰা হ'ল ৰাহুল গান্ধীক। মূল্যবৃদ্ধিকে ধৰি একাধিক সমস্যা সমাধানৰ দাবীত পালন কৰা প্ৰতিবাদী কাৰ্যসূচীত অংশ লৈ ৰাহুল গান্ধীয়ে ক'লে, গণতন্ত্ৰত কুঠাৰঘাত কৰিছে বিজেপি চৰকাৰে, জনতাৰ প্ৰতিবাদী কণ্ঠ ৰোধ কৰিব বিচাৰিছে চৰকাৰে। सारे के सारे MPs हैं राज्यसभा और लोकसभा के, मगर यहाँ पे हमें अलाउ नहीं किया जा रहा। हम महंगाई के मुद्दे पे, बेरोजगारी के मुद्दे पे हम यहाँ खड़े हैं। लोकतंत्र की हत्या हो रही है। यहाँ पे हम सब आए थे, एक एक करके घसीट के ले गए। इफाले समग्र देशर लगते गुवाहाटीत एनेदरे कांग्रेसे सब्यस्त करिले तीव्र प्रतिबाद। हाते हाते सिलिंडारर छवि, डिंगित खाद्य सामग्रीर माला उलमाय প্লে কাৰ্ড লৈ এনেদৰেই ৰাজভৱনৰ সন্মুখত কংগ্ৰেছে সাব্যস্ত কৰিলে প্ৰতিবাদ। প্ৰতিবাদৰ মাজতে আৰক্ষীয়ে আটক কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াক। কংগ্ৰেছৰ গণতান্ত্ৰিক আন্দোলন নিয়ন্ত্ৰণ কৰিবৰ কাৰণে পুলিচৰ লাঠি বন্দুক ব্যৱহাৰ কৰিব পাৰে। মুখ্যমন্ত্ৰীয়ে জেহাদীৰ ভয়ত পলাই থাকে, অসম চৰকাৰে জেহাদীৰ ভয়ত পলাই থাকে। জেহাদীৰ বিৰুদ্ধে কালি লিপ চাৰ্ভিছ কৰে বিজেপিৰ, লিপ চাৰ্ভিছ জেহাদীৰ বিৰুদ্ধে। আৰক্ষীৰ বেৰিকেড ভাঙি আগুৱাবলৈ চেষ্টা কৰোঁতেই এনেদৰেই আৰক্ষীৰ লগত হতাহতিত লিপ্ত হয় প্ৰতিবাদকাৰীসকল। আজি প্ৰতিবাদ কৰিবলৈ আহোঁতে, ৰাজভৱন ঘেৰাও কৰিবলৈ আহোঁতে দুৰ্ভাগ্যজনকভাৱে অসমৰ চিফ মিনিষ্টাৰ, হোম মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মাই আমাৰ সকলোকে টানি চুচৰি হেৰাছ কৰিবলৈ ব্যৱস্থা কৰিছে। আমাক তোমালোকে ৰখাব নোৱাৰা, আমি ব্ৰিটিছৰ বিৰুদ্ধে যুঁজোতে ভয় খোৱা নাই, আৰু দালাল বিজেপিৰ বিৰুদ্ধে ভয় খাম নেকি। অৱশেষত একাংশ প্ৰতিবাদকাৰীক এনেদৰে টানি আজুৰি চুচৰাই গাড়ীত উঠাই আটক কৰি লৈ যায় আৰক্ষীয়ে। ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জয় দাসৰ সহযোগত দীপাঞ্জলি শৰ্মা আৰু নিউজ ডেস্ক ৰিপৰ্ট দ্য নিউজ প্লাছ। Studio Kavish is a one-stop solution for all your interior needs to turn your house into a home. Visit Studio Kavish. Contact details are on the screen.